আজি আলাবৈ ৰণৰ 352 সংখ্যক বৰ্ষপূৰ্তি। আজিৰ দিনটোতে 10,000 টচ বজীয়া অসমীয়া বীৰ শ্বহীদ হৈছিল আলাবৈ ৰণত। শৰাইঘাট ৰণৰ প্ৰাককালত 5 আগষ্ট 1669 খ্ৰীষ্টাব্দত আৰম্ভ হৈছিল ঐতিহাসিক আলাবৈ ৰণ। 10,000 অসমীয়া ৰণুৱা বীৰ শ্বহীদৰ আত্মবলিদানৰ সাক্ষী হৈ ৰৈছিল কামৰূপ পচৰীয়াৰ আলাবৈ পাহাৰ। পচৰীয়াৰ আলাবৈ ৰণ স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত প্ৰতি বছৰৰ 5 আগষ্টৰ দিনটো বীৰ শ্বহীদসকললৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আহিছে পচৰীয়া আলাবৈ ৰণ স্মৃতি ৰক্ষা সমিতিয়ে। ব্যতিক্ৰম নহয় এইবাৰো। সম্পূৰ্ণ কোভিড নীতি নিয়মৰ মাজেৰে আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাসে আনুষ্ঠানিকভাৱে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ মুকলি কৰে। অনুষ্ঠানত পতাকা উত্তোলন, বৃক্ষৰোপণ, শ্বহীদ বেদীত শ্ৰদ্ধাঞ্জলি, ৰচনা প্ৰতিযোগিতা, চিত্ৰাংকন প্ৰতিযোগিতা, আলাবৈ পথৰ উন্মোচন, লগতে সন্ধিয়ালৈ 10,000 বন্তি প্ৰজ্বলন কৰাৰ লগতে পচৰীয়া গাঁৱৰ প্ৰতিটো পদূলিতে বন্তি প্ৰজ্বলন কৰি শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বুলি জানিবলৈ দিয়ে। আলাবৈ ৰণৰ স্মৃতি সুৰক্ষা সমিতিৰ উদ্যোগত অনুষ্ঠিত 352 সংখ্যক বৰ্ষপূৰ্তি অনুষ্ঠানত 10,000 অসমীয়া সৈনিকে আজিৰ পৰা প্ৰায় 352 বছৰ আগত অৰ্থাৎ 1669 চনৰ এই 5 আগষ্টৰ দিনটোত 10,000 অসমীয়া সৈন্যই একেদিনে জীৱন বলিদান দিছিল আৰু এই বলিদানেই অসমীয়া জাতিক আজি জীয়াই ৰখাত আজি যাওঁতে জিকা হৈ আছে। এই 10,000 সৈন্যৰ আত্মা বলিদানৰ স্মৃতি জীৱমীয়া কৰি ৰখাৰ ক্ষেত্ৰত আজি এই পচৰীয়াৰ আলাবৈ এই পাহাৰৰ এই দাঁতিৰ কাষতে অনুষ্ঠিত এই অনুষ্ঠানে অসমীয়া জাতিৰ যে বীৰৰ বীৰত্ব সেই কথা আজি এই স্মৃতি ৰক্ষক সমিতিয়ে নতুন প্ৰজন্মৰ মাজত প্ৰচাৰ কৰিছে। চৌকিকেত যোৱা মূলক সংযোগী যিটো পথ সেইটো আমাৰ আলাবৈ পথ বুলি ইতিমধ্যে আমাৰ নামাকৰণ কৰা হ'ব পিছতে। তাৰপিছত আমাৰ গধূলি স্বাগতত আমাৰ 10,000 চাকি প্ৰজ্বলন কৰা হ'ব আৰু আমাৰ পচৰীয়া গাঁৱৰ প্ৰতি ঘৰৰ প্ৰতিটো পৰিয়ালে নিজৰ পদূলি মুখত এটা চাকি জ্বলাব। অসম আৰু অসমীয়াৰ শৌৰ্য বীৰ্য আৰু বীৰত্বৰ চিৰযুগমীয়া অক্ষয় কীৰ্তি ঐতিহাসিক আলাবৈ ৰণত চৰম আত্মত্যাগ কৰা প্ৰতিজন বীৰ শ্বহীদলৈ নিউজ টাইম অসমৰ পৰিয়ালৰ পৰাও জনাইছোঁ গভীৰ শ্ৰদ্ধাঞ্জলি। শুৱালকুছিৰ পৰা জিন্তু দাসৰ ৰিপৰ্ট, নিউজ টাইম অসম।